আজি আমি বেঙেনা আৰু বিলাহী পিটিকা বনাম। তাৰ কাৰণে আমি ল'ম দুটামান বেঙেনা, তাৰপিছতে এটা বিলাহী, এডোখৰ আদা আৰু পিঁয়াজৰ নল আৰু এটা পিঁয়াজ আৰু লগতে দুটামান জলকীয়া আৰু দুডালমান ধনিয়া। এতিয়া আমি বেঙেনাকেইটা আৰু বিলাহীটো পুৰি ল'ম। এতিয়া আমি এই বিলাহীটো পুৰি ল'লোঁ, তাৰপিছতে বেঙেনাকেইটা পুৰি ল'লোঁ, তাৰপিছতে তাৰ যিবোৰ পাত নিচিনাবোৰ বাকলি আছিলে নহয় সেইবোৰ আমি গুচাই ল'লোঁ, তাৰপিছতে এয়াৰো গুচাই ল'লোঁ। এতিয়া আমি পিঁয়াজবোৰ অকণি অকণিকৈ কাটি দিলোঁ, তাৰপিছতে এয়া আদাও অকণি অকণিকৈ কাটি দিলোঁ, এয়া পিঁয়াজৰ নল আৰু ধনিয়া দুটা মিক্স কৰি দিলোঁ, তাৰপিছতে জলকীয়া দুটামান মিহি মিহিকৈ কাটি ল'লোঁ। এতিয়া আমি এইখিনি গোটেইখিনি পিটিকা কৰিম। আমি বেঙেনা আৰু বিলাহী পিটিকা কৰি ল'লোঁ, চববোৰ মিক্স কৰি দিলোঁ। ইয়াতে আমি সোৱাদ অনুসৰি নিমখ দিম আৰু অকণমান কেঁচা মিঠাতেল দিম। বেঙেনা পিটিকা হৈ গ'ল, এয়া আমি গৰম ভাতৰ লগত খাম। সকলোকে, যিসকলে এই ভিডিঅ'টো চাই পেলাই ভাল পালে, লাইক শ্বেয়াৰ কৰিব আৰু লগতে কমেণ্ট কৰিব। আপোনালোকে এই ভিডিঅ'টো চাই পেলাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, লগতে শ্বেয়াৰ কৰিব।